हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोक চাইছে rzktutorial আজিৰ এই ভিডিওটো আলোচনা কৰিম যে আজি ঘোষণা কৰিলে হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই যে দুটা নতুন স্কলাৰশিপৰ কথা হয় ফ্রেন্ড কোনসকল ছাত্ৰ-ছাত্ৰী পাব আৰু কেনেকৈ এপ্লাই কৰিব হবে কি এই ভিডিওটো আলোচনা কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো ফ্রেন্ড আওক আজিৰ ভিডিওটো আৰম্ভ কৰো তো ফ্রেন্ড ভিডিওটো স্টার্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈ যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পাবৰ কাৰণে তো ফ্রেন্ড আওক আজিৰ ভিডিওটো আৰম্ভ কৰো ইয়াত চাওক কি কোৱা হৈছে আৰু হিমন্ত বিশ্ব শৰ্মাৰ যেটো ফেসবুক পেজ আছে সেই ফেসবুক পেজটোত ইয়াত আপডেট দিছে আৰু দুটা স্কলাৰশিপৰ কথা কৈছে এটা স্কলাৰশিপ হৈছে এইটো প্ৰতি মাহে 700 টাকা কৈ ঢুকিব মানে 10 মাহ ঢুকিব মানে 7000 টাকা পাব প্ৰতিজন ষ্টুডেন্টে আৰু এইটো পাব যেসকল ষ্টুডেন্টে বৰ্তমান হোষ্টেলত আছে তেওলোকে পাব আৰু তেওলোকে প্ৰিন্সিপালৰ ওচৰত এপ্লাই কৰিব লাগিব হোষ্টেলৰ ৰিসিপ্ট লাগিব লগতে যে মই হোষ্টেলত আছো সেই ৰিসিপ্টটো দি এপ্লাই কৰিলে তেওলোকে প্ৰতি মাহে 700 টাকা কৈ পাই থাকিব আৰু 10 মাহ পাব টোটাল 7000 টাকা পাব আৰু এটা আছে আপোনাৰ স্কলাৰশিপ আছে হেতু আছে হিন্দুস্তান পেপাৰ কৰ্পোৰেচন যেটো কাগজ মিলৰ যেটো আছে হিন্দুস্তান আৰু সেই হিন্দুস্তান পেপাৰ মিলৰ যিগল কৰ্মচাৰী আছে তেওলোকৰ সন্তানৰ কাৰণে দিয়া হ'ব স্কলাৰশিপ আৰু তেওলোকৰ সন্তান উচ্চ শিক্ষাৰ বাবে এই স্কলাৰশিপটো লাভ কৰিব আৰু তেওলোকে সেই জ্ঞান দীপিকা নামৰ এটা আঁচনি আছে সেই আঁচনিৰ পৰা তেওলোকে এপ্লাই কৰিব লাগিব আৰু তেওলোকৰ এককালীন সাহায্য একেবাৰে দিয়া হ'ব উচ্চ শিক্ষাৰ বাবে তো ফ্রেন্ড আজিৰ ভিডিও ইমানে আছিল যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শেয়াৰ কৰি দিয়ক আপোনালোকৰ ফ্ৰেণ্ডৰ লগত আৰু যদি আপোনালোকে যদি এই অফিশিয়াল পেজটো যদি পাব বিচাৰে তেতিয়াহলে মোৰ ভিডিও ডেসক্ৰিপচনত এটা লিংক দিয়া আছে সেই লিংকৰ পৰা আপোনালোকে ডাইৰেক্ট এই পেজটো ডাউনলোড কৰি পঢ়িব পাৰিব তো ফ্রেন্ড আজিলৈ ইমানেই